নমস্কাৰ প্ৰিয়দৰ্শক আমাৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই বিশেষ অনুষ্ঠান টাইটেল আৰু থামনেল চাই আপুনি সকলোৱে গম পাইছে তেনেহ'লে মই আৰু ভিডিঅ'ত কৈ নাথাকোঁ ভিডিঅ'টো কিহৰ প্ৰতি বনাবৰ কাৰণে গৈ আছোঁ আচলতে বন্ধু বান্ধৱীসকল জীৱনটোত দুখ গাৰ নাই সকলোৰে আছে দুখৰ মাজতে জীয়াই থাকিবলৈ আমি সকলোৱে শিকিবই লাগিব হে জীবন আমি সমস্যার সমস্যারপরা হ্রাস পাবলাম সহায় প যেনেকৈ আমাক জিয়াই থাকিবলৈ খাদ্যর প্রয়োজন ঠিক তেদরে আমাক জীবন দুঃখ কষ্ট নিগেটিভ চিন্তাব আতরি যাব ভগবানের প্রয়োজন আমি সক্র সন্তান হয় ইউটিউবত বহুতো ভিডিও পাব কপি পিচ সতি শুদ্ধ হনুমান চালিচা পাঠ কৰিলে কি হয় এই ব্যক্তিৰ আৰু কেনেদৰে ভাল ধৰণে আপুনি পাঠ কৰিব পাৰিব সকলোবোৰ তথ্য এই ভিডিঅ'টোৰ মাধ্যমে আপোনালোকে জানিব পাৰিব আমাৰ এটা ভিডিঅ' বনাবলৈ বহুতো ষ্টাডি কৰিব লগা হয় সেয়েহে ভিডিঅ' অহাত অলপ দেৰি হয় তাৰ বাবে আপোনালোকক সকলোকে চৰি কৈছোঁ যদি আপোনাৰ আমাৰ ভিডিঅ' ভাল পায় তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব নাপাহৰিব আহকচোন তেনেহ'লে আমি ভিডিঅ'টোৰ মাধ্যমেৰে আপুনি হনুমান চালিচা আশ্ৰয় লওক আৰু সদায় হনুমান চালিচা পাঠ কৰক হনুমান চালিচাই পাঠ কৰিলে এজন মানুহৰ মন শুদ্ধ হয় পৰিষ্কাৰ হয় আত্মবিশ্বাস শক্তিশালী হয় নিজৰ শক্তিৰ বিশ্বাস কৰক হনুমান চালিচাই আপোনাৰ মোক বিশ্বাস বাটত দেখুৱাব যদি আপুনি হনুমান চালিচা পাঠ কৰাৰ লগতে আপুনি যদি পোৱা নাই তেনেহলে এই চাৰিটা কাম কৰিব লাগিব জানো হওক সেই চাৰিটা কি কাম কৰিলে আপোনাৰ জীৱনলৈ সুখ শান্তিবোৰ আহি পৰিব বহু ভক্তই নিয়মিতভাৱে পাঠ কৰিলেও তাৰ ফল নাপায় যদিও আপুনি হনুমান চালিচা পাঠ কৰি থাকোঁতে মনত বেলেগ চিন্তা লয় ভাৱ লয় তেনেহ'লে কেতিয়াও আপোনাৰ মনত আশা পূৰণ নহয় সেয়ে আমি হনুমান চালিচা পাঠ কৰিলে মন মগজু বুদ্ধি সকলো চিন্তা নিগেটিভ চিন্তাবোৰ দৌৰাই আঁতৰাই আমি পজিটিভ চিন্তাৰে তেওঁক ভাবিব লাগে তেনেহ'লে তাৰ ফল পোৱা যায় চিন্তা দুই প্ৰকাৰত থাকে ভাল চিন্তা এটা বেয়া চিন্তা আপুনি মই সকলোৱে জানো চিন্তা কৰিলে আপুনি নিগেটিভ হয় পূজা পাঠ কৰিলে শুভ ফল দেখা পোৱা নাযাব পাৰে তেনেকুৱা কৰিলে সেয়েহে আপোনাক অনুৰোধ কৰিছোঁ হনুমান চালিচা পাঠ কৰিলে পজিটিভ হৈ শুদ্ধ মনেৰে পাঠ কৰিব ধন্যবাদ তেনে কৰিলে আপোনাৰ লোকৰ সকলোৰে মনৰ আশা পূৰণ হ'ব আপোনাৰ মনত যদি ভয় আৰু হতাশাৰ ভৰা হৈ থাকে জীৱনত একমাত্ৰ হনুমান চালিচাই পাঠেই সকলো দুখ দূৰ কৰি দিব পাৰিব শাস্ত্ৰৰ অনুসৰি হনুমান চালিচা পাঠেই জীৱনৰ বিপদ আঁতৰাই আপোনাক এক নতুন আশাৰ পোহৰ দেখুৱাবলৈ সক্ষম হ'ব সেয়েহে হনুমান চালিচা মঙ্গলবাৰে আৰু শনিবাৰে পাঠ কৰক আপোনাৰ নিগেটিভ এনাৰ্জিবোৰ দূৰ হৈ পজিটিভে মনবোৰ ভৰপূৰ হৈ পৰিব শুদ্ধ মনেৰে কৰিব লগতে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব বিপদৰ সময়ত মনোবল আৰু ভগৱানক বিশ্বাস ৰাখক কাৰণ এটা সৰু প্ৰাৰ্থনাই জীৱনৰ পৰিৱৰ্তন কৰিব পাৰে আপোনাৰ আৰু মোৰ তেনেহ'লে বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ আকৌ নেক্সট ভিডিঅ'ত আপোনালোকক আটাইকে লগ পাম জৈ হনুমান জী জৈ বজৰংগ বুলি নমস্কাৰ ধন্যবাদ